কবিতার শিরোনাম বিষাদ। কবি সঞ্জয়দেৱ মৌ, আবৃত্তিকার নন্দরাজ ওরফে নবীন। আজিও তোমার কথা ভাবিয়েই বহু নিশালৈ উজাগৰে থাকো। পাৰ কৰিছো নিশাবোৰ মাথো নিদ্ৰাবিহীন ভাৱে। হৃদয়ত আছে মাথো বিষাদৰ যন্ত্ৰণা। তুমি হয়তো নুবুজিবা মোৰ হৃদয়ৰ বেদনা। আশাৰ এখন ফুলনি পাতিছিলো, সৰু সৰু সপোনবোৰ লৈ গাঁঠিছিলো মালা। সপোনবোৰ লাহে লাহে নাইকিয়া হ'ল। মোৰ হৃদয়ৰ আকল আহ্বান নেওচি তুমি গুচি গলা বহুত দূৰলৈ। লাহে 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 হৈ পৰিলা তুমি অচিনাকি পক্ষী। ছদ্মবেশীৰ ৰূপেৰে কিয় ইমান মিছা প্ৰতিশ্ৰুতি দিলা? ময়ো এজন তেজ মঙহৰ মানুহ, কিয় নুবুজিলা? তোমাৰ আৰু মোৰ মাজত এটা ডাঙৰ পাৰ্থক্য লুকাই আছে জানানে? তোমাৰ দুখত তোমাৰ চকুপানী নদীত পৰিণত হয়, কিন্তু মোৰ দুখত মোৰ চকুপানী সাগৰত পৰিণত হয়। তুমি দিয়া মৰম আৰু বিশ্বাস আজিও পুহি ৰাখিছো হৃদয়ত বৰ সযতনেৰে। লিখিবলৈ লওঁতেই চিয়াহীখন শেষ হ'ল। হাতৰ কেঁচা তেজেৰে আধা লিখা চিঠিখন লিখিবলৈ চেষ্টা কৰিছো মাথো। আৰু তোমাক মোৰ তেজেৰে বৈবাহিক জীৱনৰ জনাইছো আন্তৰিক অভিনন্দন, আন্তৰিক অভিনন্দন। হয়তো বন্ধকত থোৱা আছে তোমাৰ প্ৰেমৰ ভালপোৱাৰ ব্যৱসায় মুদ্ৰাৰ বিনিময়ত। বন্ধকত থোৱা আছে। আঁতৰি যাম বুলিয়েই নিজ হাতেই যোগাৰ কৰিছো শ্মশানৰ, নিজ হাতেই যোগাৰ কৰিছো শ্মশানৰ। মাথো তোমাক সুখী কৰাৰ স্বাৰ্থত, তোমাক সুখী কৰাৰ স্বাৰ্থত মাতাল কৰিছো জীৱনৰ ৰং। সপোনৰ নিবন্ধত লিখিলো অৰ্থহীন প্ৰেমৰ গল্প, এক অৰ্থহীন প্ৰেমৰ গল্প।